এই মুহূৰ্তত আমি উপস্থিত আছো পাতৰকুছিত মহানগৰীৰ পাতৰকুছিৰ পাতৰকুছি হৈছে অসম মেঘালয় সীমান্তৱৰ্তী এটা অঞ্চল আৰু ইয়াতে যো 10টা দিন ধৰি চলি আছে এক বিশেষ কৰ্মখালা এয়া হৈছে পাতৰকুছিৰ বুঢ়া মৰেংকা দেহাল থান আৰু দেহাল থানৰ বাকৰিতে এই সকল কাৰ্বি জনগোষ্ঠীৰ যুৱক যুৱতী আজি 10টা দিন ধৰি তেওঁলোকে বিশেষ এখন কৰ্মখালাত অংশ গ্ৰহণ কৰিছে বৃহত্তৰ গুৱাহাটী কাৰ্বি সাংস্কৃতিক সমাজৰ উদ্যোগত এই যিখন কৰ্মখালা এই কৰ্মখালা আয়োজন কৰা হৈছে যত পৰম্পৰাগত কাৰ্বি নাচৰ উপৰিও ইয়াত খেল ধেমালিৰ বিভিন্ন তেওঁলোকক প্ৰশিক্ষণ আগবঢ়োৱা হৈছে আমি তেওঁলোকৰ নৃত্যৰ মাজলৈ যাম নৃত্য আপোনালোকে চাই থাকিব কিন্তু আমি কথাও পাতিম তেওঁলোকৰ সৈতে কাৰণ 10 দিনীয়া এখন বিশেষ কৰ্মশালা আৰু এই বিশেষ কৰ্মশালাৰ এটা বিশেষ উদ্দেশ্য আছে আপোনালোকে 10টা দিন ধৰি ইয়াত কৰ্মশালা কৰি আছে আপুনিয়েই তেওঁলোকক শিকাইছে প্ৰশিক্ষণ দিছে গতিকে কি কি দেখিছে কিমান ছাত্ৰ কিমান যুৱক যুৱতী অংশগ্ৰহণ কৰিছে কাৰ্দম মোৰ নাম শ্ৰী বকুল তেৰণ এতিয়া আমাৰ ইয়াতে 100জন ল'ৰা ছোৱালী আছে বৰ্তমানে তেখেতসকলে যিটো কষ্ট কৰি ৰাতিপুৱা আমাৰ 6টাৰ পৰা সন্ধিয়া 1-6টালৈকে যি সম্পূৰ্ণ ক্লাছ কৰা কয় যিটো ব্যৱস্থা তেখেতসকলে বহুত কষ্ট কৰি এনে শিকি আছে বহুতখিনি আপগ্ৰেড হ'ব পাৰিছে তেখেতসকলৰ এইটো ভৱিষ্যত মোৰ কামনা থাকিল যে তেখেতসকলে যেন আগন্তুক দিনলৈ ভাল এনেকুৱা নৃত্য প্ৰদৰ্শন কৰি ৰাইজক দেখুৱাব পাৰে এতিয়ালৈকে বৰ্তমানে আমি 3টাৰ ওপৰত কৰি আছোঁ ফাৰ্ষ্ট হৈছে আমাৰ দমাহিকী কাল ছেকেণ্ডটো হৈছে কাৰ্বি আংলঙত যিটো এতিয়া আমি গল্ডেন জুবলীত গ'বলৈ গৈ যাবলৈ ওলাইছোঁ যেতিয়া ৰিটনং চিন্দি তাৰপাছত আৰু কাৰ্বি আংলঙৰে এটা নৃত্য হাছাকি কাণ এইসকল যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিব জানুৱাৰী মাহত অনুষ্ঠিত হ'বলগীয়া কাৰ্বি আংলঙৰ ডিফুত অনুষ্ঠিত হ'বলগীয়া কাৰ্বি যুৱ মহোৎসৱত আৰু তাৰ কাৰণে তেওঁলোকৰ প্ৰস্তুতি এই মুহূৰ্তত তুংগত আৰু কেৱল গুৱাহাটীৰে নহয় বিভিন্ন স্থানত এতিয়া কাৰ্বি সমাজৰ উদ্যোগত এইধৰণে প্ৰশিক্ষণ দি থকা হৈছে এইসকল যুৱক যুৱতীক আমি তাৰ মাজৰ কেইগৰাকীমান আছে তোমালোকে আৰম্ভ কৰিছা প্ৰশিক্ষণ আজি 10 দিন হ'ব তোমালোকৰ কাইলৈ 10 দিন হ'ব কিমান শিকিলা কি কি শিকিলা ভালেই শিকিলোঁ আগতে কেতিয়াও নাচি পোৱা নাছিলোঁ মই নানাচোঁ ছোৱালী যিহেতু গান গাওঁ বাৰু ইয়াতে মাহী মানে ভালে লাগিল ছাৰে বহুত ষ্ট্ৰিক্টলি শিকায় সেইকাৰণে পাৰিছোঁ মই হেঙেৰাবাৰীৰ পৰা আহিছোঁ গুৱাহাটী হেঙেৰাবাৰী কেনেকুৱা লাগিছে শিকিতো ভালে লাগিছে আৰু এনেকুৱা কোচ আৰু লগতে আমাৰ কমিটিবোৰো বঢ়িয়া আছে ভালকৈ খোৱা লোৱা ব্যৱস্থাও ভালকৈ দিছে আমাক থকা ইয়াতে খোৱাৰ ব্যৱস্থা কৰিছে ইয়াতে কৰিছে ভালকৈ ৰুম দিছে ৰুম আমাক পাৰ্চনেলকৈ চবকে ল'ৰাগিলাক আৰু লগতে খোৱা লোৱা ব্যৱস্থাও টাইম টেবুলত পাই যাওঁ লগতে ডান্সটো কৰিও ভাল লাগিছে শিকা হ'ল এতিয়ালৈকে এতিয়ালৈ আমাৰ দমাহী শিকা হ'ল আৰু ৰিকনাং চিন্দি শিকা হৈছে আৰু আমাৰ মৰ্ণিং এক্সাৰচাইজো কৰোৱা হয় যাতে আমি আৰু ভালকৈ পাৰফৰ্ম কৰিব পাৰোঁ সময় প্ৰশিক্ষণত আপোনালোক থাকে আমি ৰাতিপুৱা 6টাৰ পৰা ইভিনিং 6টালৈ থাকোঁ ৰাতিপুৱা 6টাৰ পৰা ইভিনিং 6টালৈকে আৰু খোৱা বোৱা বহুত ভাল কৰিছে থকা মেলাও বহুত ভাল ভাল পাইছে আৰু হয় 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 ক'ৰ পৰা আহিছে আপুনি পাটৰকুছিৰ পৰা আহিছোঁ ইয়াৰে হয় হয় ইয়াৰে হয় মানে ইয়াৰ নিচিনাপুৰ পাটৰকুছি গুৱাহাটী নহয় গুৱাহাটীৰ কাষৰীয়া অঞ্চলৰ যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিছে নহয় জানো সকলোৰে বিভিন্ন কাম থাকে আজিকালি সকলো ব্যস্ত তাৰ মাজত আপোনালোকে এইধৰণে ওলাই আহিছে আৰু সন্মুখত যুৱ মহোৎসৱৰ এটা লক্ষ্য আছে আপোনালোকৰ কিমান সাজু হৈছে বহুতখিনিয়ে সাজু হৈছোঁ বৰ্তমান প্ৰশিক্ষণ লৈ আছোঁ ছাৰহঁতেও শিকাই আছে আমাক ভালকৈ তেওঁলোকৰ আপোনালোকে গমেই পাইছে যে লক্ষ্য কাৰ্বি যুৱ মহোৎসৱ কাৰ্বি আংলঙত অনুষ্ঠিত হ'বলগীয়া আৰু এইধৰণে তেওঁলোকে খুব সুন্দৰকৈ যি তেওঁলোকৰ জনগোষ্ঠীয় সাজপাৰ আছে সেই সাজপাৰ পৰিধান কৰি তেওঁলোকে এইধৰণে এই নৃত্য আগবঢ়াইছে মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ খুব ধুনীয়া আয়োজন আমি দেখিছোঁ আপোনালোকৰ আৰু আজি 10টা দিন ধৰি ইয়াত প্ৰশিক্ষণ চলি আছে গতিকে প্ৰশিক্ষণ অন্ত পৰাৰ সময় আহিছে গতিকে এই 10টা দিনত বিভিন্ন ঠাইৰ পৰা আহিছে যুৱক যুৱতীসকল আহিছে গতিকে আপোনালোকৰ লক্ষ্যটো কাৰ্বি যুৱ মহোৎসৱ নহয় জানো নহয় অকল কাৰ্বি যুৱ মহোৎসৱে নহয় ইয়াৰ পাছত কাৰ্বি যুৱ মহোৎসৱৰ পাছত আমাৰ যিহেতু কেন্দ্ৰীয় দেহাল কাচিৰ দমটো হ'ব সেই দেহাল কাচিৰ দম উৎসৱতো আমি যাতে এইবিলাকত মানে অংশগ্ৰহণ কৰাব পাৰোঁ সেইটোৱে আমাৰ প্ৰণালী কিমানজন 100জন প্ৰায় ষ্টুডেণ্ট পৰা আৰু গুৱাহাটীৰ বিভিন্ন জেগাৰ পৰা আহিছে ল'ৰা ছোৱালীবিলাক আৰু কিছুমানৰ পৰীক্ষাও চলি আছে যাৰ মাজতে সেইকাৰণে আমাৰ এতিয়া অলপ কম দেখা গৈছে ল'ৰা ছোৱালী কিন্তু পৰীক্ষাৰ পাছত ল'ৰা ছোৱালীখিনি আহিব আৰু অংশগ্ৰহণ কৰিব কেৱল ইয়াতে হৈ আছে নে আৰু কোনো কোনো ঠাইত আপোনালোকৰ প্ৰশিক্ষণ দি আমাৰ 3 জেগাত আমি হেৰি কৰিছোঁ আমি কৰ্মশালা কৰিম বুলি ভাবিছোঁ ইয়াতে কৰিলোঁ পাটৰ কৰিছে আমাৰ গড়ভাঙাত কৰাৰ কথা আছে আমাৰ আৰু আমাৰ আমাৰ পামহিক কৰিম বুলি ভাবিছোঁ আমি এতিয়া নেক্সট সকলো সম্পূৰ্ণ হ'ব আপোনালোকৰ প্ৰশিক্ষণ হৈ যাব তেতিয়ালৈ হৈ যাব নিশ্চয় আৰু পাটৰকুছিৰ ৰাইজেও যথেষ্ট সহায় কৰিছে এই গোটেই কৰ্মশালাখন অনুষ্ঠিত কৰাত আপোনালোকৰো যথেষ্টখিনি অৰিহণা আছে গতিকে ভাল লাগিছে এই ধৰণৰ এটা আপোনালোকে কাৰ্যসূচী ৰূপায়ণ কৰিছে ইয়াত গতিকে সাজু হৈছে সকলো
সাজু সকলে যাবলৈ যে নিমন্ত্রণ করেছে যাব লাগবে দিব লাগবে লড়া ছোৱালীবিলাক আমি সজাগ করে আগবাই লৈ যাব লাগবে তারপর যাক এটা আকো নতুন করে ইটু সামটো আছে ইয়ার আগত আকো এটা সাম উঠাব লাগিব ঠিক এনেকৈ মানে পরম্পরাটো আগবাই লৈ যাম আর ধরে রাখবর কারণে আমি সজাগতা হয়ে আছো সকলে মানে একগোট হয়ে আছো মানে মানে আর কোনো একো নাই বড় ধুনিয়া লাগছে মোট একটা বস্তু থ্যাংক ইউ পাটরকুসির অঞ্চলের কিছু লোক আর এই ধরনের যে বুড়া মরিঙ্কা দেহাল থান আছে পাটরকুসির তার বাকুরিতে এই ধরনের প্রায় দশটা দিন ধরে প্রশিক্ষণ লৈছে আর এই ধরনের যেলকর বাদ্য আছে সেই বাদ্য লৈ আর জনগোষ্ঠীয় সাজপার পরিধান করে এই যে সমূহ নৃত্য শিকা হয়েছে এই প্রশিক্ষণের কালচোয়াত সেই নৃত্যসমূহ খুব সুন্দরকৈ ইয়াত উদ্ভাসিত করার কারণে চেষ্টা করেছে আর লক্ষ্য যে কার্বি যুব মহোৎসব যে জানুয়ারি মাহত অনুষ্ঠিত হব কার্বি আংলঙের ডিফুত গতিকে তাত যাতে খুব সুন্দরকৈ প্রদর্শন করব পারে সেই কারণে বৃহত্তর গুয়াহাটির বা গুয়াহাটির দাঁতিকাষরীয় অঞ্চলসমূহ যখন কার্বি জনগোষ্ঠীর লোকসল বসবাস করে সন্তানে ইয়াত অংশগ্রহণ করেছে প্রায় এশজন সন্তান বা এশজন যুবক যুবতী ইয়াত অংশগ্রহণ করেছে আর খুব সুন্দরকৈ এই প্রশিক্ষণের সময়সাত নিজের যেখানে সংস্কৃতি তাক আগবাই লৈ গৈ কার্বি আংলঙের ডিফু শহর উদ্ভাসিত করার কারণে সম্পূর্ণ প্রয়াস করেছে ভিডিও জার্নালিস্ট যতীন বরার সহ ঋষিরাজ বড়ুয়া ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।